হয়, মই বৰ্তমান উপস্থিত আছোঁ ৰহাৰ দৈনিক বজাৰত। আৰু ৰহাৰ দৈনিক বজাৰত বৰ্তমান যি শাক পাচলি বজাৰ, সেই শাক পাচলি বজাৰত মই উপস্থিত আছোঁ। বৰ্তমান দেখিবলৈ পোৱা গৈছে যে নিয়ন্ত্ৰণহীন হৈ পৰিছে শাক পাচলি বজাৰ আৰু অধিক দাম বৃদ্ধি পাইছে শাক পাচলি, যিহেতু বানৰ পিছতে শাক পাচলিৰ জুই চাই দাম হৈছে। আৰু মই ইয়াৰ যি বিক্ৰেতাসকল আছে মই তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিম, যিহেতু শাক পাচলি বৰ্তমান বেছি আছে। দাদা, জিকা কেজি কিমান? আৰু কেইখনমান বিপণীলৈ যাব বিচাৰিম, যিহেতু বিভিন্ন ইয়াত শাক পাচলি বজাৰ বিপণী আহিছে। আৰু এটা কথা দেখিবলৈ পোৱা গৈছে যে প্ৰত্যেকখন দোকানৰে যিবোৰ শাক পাচলি, সেই শাক পাচলিৰ দাম বেলেগ বেলেগ। দাদা, ভাতকেৰেলা কেজি কেনেকৈ? ভাতকেৰেলা 50 টকা। 50 টকা। আৰু ভোল? ভোল 30কৈ বেছি আছে। 30। আৰু বেঙেনা? বেঙেনা 40। বিলাহী কিমান কেজি? বিলাহী 60 টকা। বিলাহীৰ দাম বৃদ্ধি পাইছে? বৃদ্ধি পোৱা নাই, অলপতো বেছিয়ে আছিলে, আজি অলপ কমিছে। আমি কিছুদিনৰ আগতে 50 টকাকৈ ক্ৰয় কৰিছিলোঁ। 50 টকা আছিলে, কেতিয়াবা আছিলে 50 টকা, এতিয়াতো আৰু বাঢ়িবই, মাল নাই হৈছে না। শাক পাচলি কিনিছে নে নাই? শাক পাচলি কিনিছোঁ বাৰু। দাম কেনেকুৱা পাইছে? এই দামটো আপোনাৰ ধৰি লওক জুই চাই দাম, এতিয়া নিয়ন্ত্ৰণহীন হৈ পৰিছে শাক পাচলি, মানে কোনো মানে নিয়ন্ত্ৰণ নাই, মানে বেপাৰীসকলক বা কোনো নিয়ন্ত্ৰণ আনিব পৰা নাই। আমাৰ জনসাধাৰণ বিশেষকৈ বিশেষ অসুবিধা আছে, যিহেতু আমাৰ ধৰি লওক এতিয়া আমি যিহেতু মধ্যবিত্ত মানুহ, আমি ধৰি লওক কিনি খাব লাগিব। বজাৰলৈ কিনিবলৈ আমাৰ 100 টকাত একো বস্তুৱে নাপায় আজিকালি, মিনিমাম 1000 টকা হ'লেহে চব্জি। তেতিয়াহ'লে আমি বাকী বস্তু আমি ক'ৰপৰা কিনিম? বাকী আমাৰ বেলেগ বজাৰ আছে, গতিকে অলপ চৰকাৰেও চাব লাগে যে এইটো আমি বেপাৰীসকলক কেনেকৈ আমি নিয়ন্ত্ৰণ আনিব পাৰোঁ বা আমি বজাৰখন কেনেকৈ নিয়ন্ত্ৰণ আনিব পাৰোঁ, তেতিয়া আমি সকলোৱে ভালদৰে চলিব পাৰিম। নহ'লে এতিয়া আমাৰ চলাই অসুবিধা আছে, হাজিৰা গৈ 400 টকা পায়, কিন্তু যদি বজাৰতে আপোনাৰ 1000 টকা দিয়ে তেতিয়া চলিব কেনেকৈ? অকল শাক পাচলিয়ে নহয়, আচলতে সকলো সামগ্ৰী, যিসকল আমাৰ এখন ঘৰ চলাবৰ কাৰণে সামগ্ৰী লাগে, আচলতে দুপৰীয়া সাজৰ কাৰণে সকলো সামগ্ৰী এতিয়া দাম বৃদ্ধি পাইছে। চব দাম একো আপোনাৰ নাই, আপোনাৰ চাউল দালি তেলৰ পৰা আদি কৰি সকলো দাম বেছি এতিয়া, মানে বিশেষকৈ আমাৰ মানুহবোৰ চলাবোৰ বিশেষ অসুবিধা আছে। গতিকে আমি চৰকাৰলৈ বিশেষ আহ্বান জনাইছোঁ যে অলপ নিয়ন্ত্ৰণলৈ তেখেতলোকে আনে যোগান বিভাগে, গতিকে এইটো কৰিলে বেছি ভাল হ'ব। হয় হয়, আচলতে চৰকাৰক আহ্বান জনাইছে, যিহেতু যথেষ্ট মূল্য বৃদ্ধি হৈছে বুলি ক'ব লাগিব, শাক পাচলিৰ যথেষ্ট মূল্য বৃদ্ধি হৈছে আৰু মূল্য বৃদ্ধিৰ ফলত এতিয়া আচলতে জীয়াটো ভুগিছে সাধাৰণ জনতাই। যি ইয়াতে মহিলাসকলো আহিছে বজাৰ কৰিবলৈ, আচলতে তেওঁলোকে পাকঘৰটো চলায়, তেওঁলোকৰ লগত কথা পাতিলে আমি বেছিকৈ জানিম। বাইদেউ, শাক পাচলি কিনিলে নে নাই? শাক পাচলি কিনিলোঁ, দাম বহুত কাৰণে বা বেছি কিনা নাই, কাঁচকলৰ দামেই এতিয়া 50 টকা, তাতে 80 বাৰ ল'লোঁ। কাঁচকল এনে লোকেল বস্তুবিলাককে অলপ হ'লেও খাওঁ আৰু। বস্তু মূল্য বৃদ্ধি চ হৈ আছে? হয়, বস্তু মূল্য বৃদ্ধি বহুতে হৈ আছে। যিহেতু শাক পাচলি আপোনালোকৰ পাকঘৰত লাগে ন, দুপৰীয়া সাজ নিশা সাজৰ কাৰণে, কেনেদৰে চলাই গৈছে এতিয়া ইমান চৰা? এতিয়া তাৰমানে আমি এতিয়া শাক পাচলি তেনেকৈ নাখাওঁৱে, মাছ চাছ তেনেকৈ লোকেল মাছ পালে অলপ তেনেকৈ খাওঁ আৰু। শাক পাচলি বহুত দাম কাৰণে দাম বেছি, বজাৰলৈ আহিবলৈ ভয় লগা, বজাৰলৈ আহিবলৈ ভয় লগা হৈছে, সেইটো কাৰণে মানে মাছে খোৱা ভাল বা অলপ খাই চিটি শাক পাচলি। আলু পিঁয়াজৰ দামো বৃদ্ধি পাইছে? আলু পিঁয়াজৰ দামো বহুতে হৈছে বাৰু, আলু পিঁয়াজ 40-35 টকীয়া এনেকৈ হৈছে, 45 টকা হৈছেগৈ। হয়, 45 টকা। আলু কিছুদিনৰ আগতে কিন্তু 30 টকা, 30 টকা আছিলে, এতিয়া পাইকাৰী ৰেটে আপোনাৰ ইয়াত ধৰি লওক আপোনাৰ 34, বিহাৰ যিটো আগ্ৰা আলু, তাৰপিছত আপোনাৰ কলকাতা যিটো আলু আপোনাৰ 32, গতিকে আপোনাৰ বেপাৰীয়ে কিনিবলৈও ভয় লগা আছে এতিয়া, এতিয়া আলু নাই আনি বজাৰত, আপুনি চাওক আলু নাই, গতিকে তেওঁলোকে আনি নিয়ন্ত্ৰণহীন হৈ নিয়ন্ত্ৰণ এতিয়া বেচিবলৈও তেওঁলোকে বাঢ়ি গৈছে। চৰকাৰক কি ক'ব? চৰকাৰকতো আমি বাৰে বাৰে আহ্বান কৰিছোঁ যাতে নিয়ন্ত্ৰণলৈ আনে, যোগান বিভাগে অলপ চাব লাগে যাতে বিষয় দিশটো ক'লৈ গৈ আছে, নহ'লে মধ্যবিত্তখিনি কিন্তু আমাৰ ধ্বংস হৈ যাবগৈ এতিয়া বৰ্তমান বিশেষকৈ। হয় হয় হয়, আচলতে স্থানীয় এইসকল ৰাইজে আচলতে কি যিসকলে আজি বজাৰ কৰিবলৈ ওলাইছে তেওঁলোকে আচলতে মূৰে কপালে হাত দিব লগা হৈছে, কিয়নো বস্তুৰ যি চৰা দাম, সেই চৰা দামক লৈ তেওঁলোকে আচলতে যথেষ্ট শংকিত হৈ পৰিছে, আচলতে বজাৰলৈ আহিবলৈ ভয় কৰিছে। মহিলাসকলে কৈছে যে বজাৰলৈ আহিবলৈ ভয় কৰিছোঁ, যিহেতু শাক পাচলিৰ দাম দিনে দিনে বৃদ্ধি পাই গৈ আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে শাক পাচলি নিকিনাই হৈছে বুলি কৈছে। আৰু যে এই যে যি পাচলিৰ মূল্য, সেই পাচলিৰ মূল্য নিয়ন্ত্ৰণ কৰিবলৈ আহ্বান হৈছে। দাদা, আলুৰ দাম এতিয়া কেনে? কিমান? 40 টকা। পিঁয়াজৰ দাম? পিঁয়াজ আপোনাৰ 50।
আলুর দাম এটা 40 টাকা, পেঁয়াজের দাম 50 টাকা, যেহেতু আলুর দাম কিছুদিনের আগলকে মাত্র 30 টাকা 33 টাকা আছে, কিন্তু আজি বাজার দেখি পাওয়া গেছে 40 টাকা। এনেদরে বর্তমান বাজার মূল্য নিয়ন্ত্রণহীন হয়ে পড়েছে, আর সকলে আহ্বান জানাচ্ছে সরকারের যোগান বিভাগ এই ক্ষেত্রে পদক্ষেপ গ্রহণ করবলে।